আজিকালিৰ শৈশৱ। ভাবিবলৈ আচৰিত যেন কথাবোৰ এতিয়া চহৰীয়া যান্ত্ৰিকতাৰে ভৰা আমাৰ সমাজখনৰ শিশুবোৰে এতিয়া ইণ্টাৰনেট নোহোৱাকৈ এটা দিন পাৰ কৰিব নোৱাৰে। ইণ্টাৰনেট, মোবাইল গেমছ ইত্যাদিৰ কবলত যেন আজিকালিৰ শৈশৱ। আনহাতে ন্যূনতম মৌলিক অধিকাৰখিনিয়েই নোপোৱা নদীপৰীয়া সেই বস্তি অঞ্চলৰ শিশুজাকে যেন সেইবোৰৰ পৰা বহুত আঁতৰত। জীয়াব জানে সিহঁতে, জীয়াব জানে ৰাস্তাৰ অনাত প্ৰতিটো জীৱ জন্তুৰ লগতো। সিহঁতক যেন প্ৰয়োজনেই নাই আমাৰ আধুনিক সমাজখনৰ, নিজৰ মাজতেই বিভোৰ সিহঁত। আজি সিহঁতক দেখি মোৰ নিজৰ শৈশৱ কাললৈ উভতি যাবলৈ মন গ'ল। এয়াইহে শৈশৱ। প্ৰকৃতিৰ বুকুত শৈশৱ পাৰলে অন্তত বুঢ়া কালত সেই সোণালী দিনবোৰ সোঁৱৰাই জীৱনটোৰ যেন শেষ উশাহ ল'ব পাৰি। এৰাহ, জীৱন এটাই, শৈশৱো এটাই। আজিকালিৰ আধুনিক শিশুবোৰে সেই শৈশৱৰ সোৱাদ কিনো বুজিব।